বৰভাগৰ পুৰাকুছিৰ 26 বছৰীয়া যুৱক এইজন পুলক বৰ্মনৰ এতিয়া বিছনাখনেই সংগী। আন যুৱকৰ দৰে দুপইচা উপাৰ্জন কৰি পৰিশ্ৰমী পিতৃ-মাতৃহালক অলপ সকাহ দিবলৈ ঘৰখনি সজাবলৈ আন যুৱকৰ দৰে পুলকেও কৰিছিল কাম। ৰচিছিল সপোন, পিছে নিয়তিৰো যে কি পৰিহাস। আজিৰ পৰা ছমাহ পূৰ্বে এক সাধাৰণ ৰোগত চিকিৎসাধীন হ'ব লগা পুলক বৃক্কৰোগত আক্ৰান্ত বুলি চিকিৎসকৰ দ্বাৰা নিশ্চিত হ'ল পৰিয়ালটো। সফল ডেকা পুলকৰ দুয়োটা বৃক্কই হৈ পৰিছে বিকল। পৰিয়ালটোৰ মাজলৈ যে নামি আহিল কাল অমানিশা, আৰু এই আহুকালৰ মাজতে পুলকে হেৰুৱাই পেলালে দৃষ্টিশক্তিও। অন্ধ হৈ পৰিল সি। দিন হাজিৰা কৰি পেট প্ৰৱৰ্তোৱা পৰিয়ালটোৱে ভিন্নজনৰ পৰা সুদত টকা লৈ পুলকৰ চিকিৎসা কৰাইছে যদিও এতিয়া তেওঁলোক অপাৰক। আৰু কিমান লবধাৰ, কিমান প্ৰয়োজনীয় ঔষধ কিনিবলৈও হাত সুদা পিতৃ মাতৃৰ। চিকিৎসকৰ পৰামৰ্শমতে সপ্তাহত দুদিন কৰাব লাগে ডায়েলিছিছ। পুত্ৰ পুলকৰ চিকিৎসাৰ নামত সৰ্বস্বান্ত হোৱা পিতৃ পৰেশ বৰ্মন আৰু মাতৃ বনলতা বৰ্মনে বিচাৰিছে ৰাইজ তথা দল সংগঠনৰ সহায়। সদাশয় কোনো লোকে সহায় কৰিব বিচাৰিলে তেওঁলোকে মাতৃ বনলতা বৰ্মনৰ নামত এছ বি আইৰ কমাৰকুছি শাখাত থকা একাউণ্ট নাম্বাৰ 3462-5216-121, আই এফ এছ চি কোড SBIN 000-5092, নতুবা গুগল পে' নম্বৰ 9365-6965-16 নম্বৰত সাধ্যানুসাৰে আৰ্থিক সহায় আগবঢ়াই যুৱকজনৰ চিকিৎসাত সহায়ৰ হাত আগবঢ়াব পাৰে। তাৰমানে সেই হেৰি হৈছিল, গা বেয়া লগা বুলি কৈছিল, মাথাটো কেম্বা কৰে, তাৰপিছত আৰু সেই গধূলি হ'লে দিনটো ঘুমি থাকে, গধূলি হ'লে বমি কৰে, সেনেকৈয়ে আছিল সেই 7 দিন পুৰা থাকি পেলাই। পিছত সেই মাথাত বুকখান ধপধপি ধৰে, তাৰ সন্ধিয়া আৰু গোটেই বমি কৰে, সেনেকৈ 7 দিন ঘৰত ৰাখিলোঁ। ঘৰত ৰাখি পেলাই তাৰ পিছতে ৰাতিপুৱাই বেছি হৈ গ'ল, বুকৰ একদম উহাটো ল'ব নোৱাৰা হৈ গ'ল। উহা ল'ব নোৱাৰা হৈ পেলাই তাৰমানে সি বহিও থাকিব নোৱাৰে, ঘুমিও থাকিব নোৱাৰে, মাথাটো গৰম উঠি উঠি যায়, সেনেকৈ থাকিল, থাকি থাকি ৰাতি লৈ যোৱা গৈছে আৰু বহুত। ডক্টৰৰ তাতে নি পেলাই দেখালোঁ, দেখুৱাৰ পিছত কিডনি ফেল হোৱা বুলি কৈছিল। 4 দিন আজি হেৰি হ'লে 6 মাহ হয়ে এতিয়া যায়গৈ। এতিয়া তাৰমানে সেই আৰু ধাৰ ল'লোঁ, বহুতখিনি ধাৰে ল'লোঁ। সৰুটো ল'ৰায়ো তাৰমানে বহুতখিনি ধাৰ লৈছে নলবাৰীৰ বেংকতো, আৰু আমি বন্ধনৰ পৰাও পইচা লৈছোঁ, লৈ পেলাই সেনেকৈও চিকিৎসা কৰিলোঁ। পূৰা 5 মাহ তাৰমানে জি এম চিতে দেখা যায়, আৰু বহুত তাৰমানে প্ৰব্লেম আহি গৈছে। তাৰপৰা চকুই দিও দেখা নাপাওঁ হৈ গ'ল ছাৰ। মাজতে তাৰমানে 3 মাহ পিছতে চুগাৰটো কমি গ'ল, চুগাৰটো কমি যাই পেলাই সি পুৰা মাথাত তাৰমানে আকৌ গমে নাপায় আৰু কাক কি কৈ ভুল বকা হৈ গৈছে। ভুল বকি লাষ্টত বান্ধি থ'ব লগা হৈ গৈছে বিচনাহেঁতি। সেনেকৈ পুৰা 5 মাহ ৰখাই গৈছে মেডিকেলত, আৰু বহুতখিনি তাৰমানে তাতে মেডিকেলতে হেৰি হৈ গৈছে। কথাগিলাখনো ক'ব নোৱাৰে, 20-25 দিনক লৈ মাত নহৈ গৈছে। ছাৰহঁতে সেই চেলাইন বেজি দিছে, দি পেলাই সেনেকৈ ৰাখি আছে। এতিয়া সেনেকৈ হেৰি কৰিছোঁ আৰু, কোনোবাই যদি সহায় কৰে সেইটো কাৰণে বিচাৰিছোঁ আৰু। এতিয়া ল'ৰাটোক কিবাকৈ ভাল কৰি আনিব পাৰিলে, আমিতো যিখিনি কৰিব পৰা গৈছোঁ কৰিছোঁ আৰু ধাৰ দুপাৰ কৰি।